নমস্কাৰ বিজনেছ লাইন এনবত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ তো দেখা পাই আছে পাত মানে শহপুৰ পোৱালিবিলাকৰ বয়স একমাহ হৈছে আৰু পঁচিছ দিনৰ আছে ছয়টা আৰু একমাহৰ আছে ছয়টা তো পোৱালিবিলাক বহুত ধুনীয়াকৈ মানে ঘাঁহ বন খোৱা আৰম্ভ কৰিছে প্ৰায় আজি দহদিন ধৰি খাই আছে যিবিলাকৰ মানে বিছ দিনৰ পৰা অলপ অলপ খাই আছে আৰু যিবিলাক সৰু আছে পাঁচটা সেইবিলাকে মানে মাটৰ খাই আছে তো ইয়াক আমি কি কি দানা দিয়ে আছো কি কি মেডিসিন দিয়ে আসো এইবিল সম্পূর্ণ আজি আপনার জানাম আর আগর ভিডিও তো জানাই আসো মানে প্রত্যেকবার শাপহুর ভিডিও বনালে দানা মেডিসর বিষয়ে আপনার কিন্তু শহুর পালি কেন ভাল থাকিব সেবিলকে জনাও আৰু ডরক কি খুব লাগে সেবিলকে জনাম তো ভিডিঅটো তো আপনাদের স্কিপ নক সম্পূর্ণ চাব আৰু যদি নতুন চাই আছে ভিডিওত লাইক এটা করে চ্যানেলটা সাবস্ক্রাইব করে ৰাখিব মানে সকলো ধরনের আপডেট পাই থাকি আৰু ইয়াত এটা ডাঙৰ আছে মোৰ লগত মানে এইটো অলপ বেছি খীণাই গৈছে তো কিছুমান আছে বেছি খীণাই গৈছে মানে সেইটোৰ বয়সো বহুত বেছি হৈছে তো এইবাৰ ছয়টা পোৱালি দিছে এইজনীয়ে চাওক পোৱালি ছয়টা দিছে আৰু খীণাই গৈছে সেইকাৰণে বেছি খীণাইছে কাৰণে ইয়াক আমি মিটিঙত দিয়া নাই মিটিঙত দিলে কি হয় প্ৰত্যেকবাৰে মাহে মাহে মানে এইটো পোৱালি দিয়েই মানে কেইদিনমান মূৰে মূৰে পোৱালি দিয়ে থাকে সেইকাৰণে এই বগা দুটা আছে বগা দুটাক আমি মিটিংত দিয়া নাই মানে এই বগা দুটা হল আমার বেছি পুৰণি আৰু বহুত পোৱালি দিছে সেই কারণে এবার ৰাখিছোঁ মিটিঙত আৰু বাকীখিনি দেখাই দেখা পাইছো সম্পূৰ্ণ মানে পোৱালি দিব পোন্ধৰ বিছ দিনৰ ভিতৰত মানে গোটেইখিনি পোৱালি দিয়া আৰু ষ্টাৰ্ট হৈ যাব আৰু সেইখিনি বেছি দুৰ্বল হৈছে মানে এই পোৱালিখিনি আমি বেলেগকে রাখা নাই গাখীর খাই আছে আৰু সেই কারণে আমাৰ যিটো ডাঙৰ পুৰণি দুটা আছে সেই দুটাক আমি ৰেষ্ট দিছোঁ ভাবিছোঁ ইয়াক দুইমাহমান অলপ ৰেষ্ট দিম ৰেষ্ট দিয়াৰ পিছত মানে ইয়াক আৰু মিটিঙত দিম তেতিয়া মানে ইয়াৰ পৰা আৰু পোৱালি দিয়া ষ্টাৰ্ট হৈ যাব তো সেই দুটা যদি এনেকুৱা খীণাই যায় আপোনালোকে মিটিঙত নিদিব মানে চাইড কৰি ৰাখিব ছাইড কৰি ৰাখি মানে প্ৰথমতেতো ইয়াক লিভাৰৰটো মেডিচিন দিবই লাগিব ওৱান টাইম লিভাৰৰ মেডিচিন কিন্তু পেলৰ ঔষধ দিব দুইদিন তিনিদিন লিভাৰৰ ঔষধ দি পেলুৰ ঔষধ দিব কিন্তু আপোনাৰ পেলৰ ঔষধটো দিবই লাগিব মানে তেতিয়াহ'লে প্ৰব্লেম হয় অলপ আৰু লিভাৰৰ ঔষধ দিব ৰাতিপুৱা যদি লিভাৰৰ ঔষধ দিয়ে দুপৰীয়া নাইবা সন্ধিয়া সময়ত মাল্টিভিটামিন আৰু কেলচিয়াম মাল্টিভিটামিন আৰু কেলচিয়াম যদি একেলগত যদি মিহলাই লয় তেতিয়াহ'লে এক টাইম দিলে হৈ যাব এইটো মিলাই পিনে দিব আৰু যদি মিহলাই নলয় তেতিয়াহ'লে তিনি টাইম দিব ৰাতিপুৱা দিব লিভাৰৰ ঔষধ দুপৰীয়া কেলচিয়াম আৰু সন্ধিয়া সময়ত মাল্টিভিটামিন কিন্তু হিমানে বেছি নিদিব মাল্টিভিটামিন যদি দিয়ে মানে এটা হহক আপোনালকে মানে 5 টুপ পান দিব পারে বেশি নহয় 5 টুপ বা 5 বুন বলি যে কয় হেই 5 বুন দিব বেশি নিদিব বেশি দিলে মানে যযত আরো লুজ মোশন হয় যাবো বেমার হই যাবো আর ক্যালসিয়াম 1 এমএল কে দিব যত ক্যালসিয়াম আছে 1 এমএল কে ক্যালসিয়াম দিব দুপরের সময় আর সন্ধিয়া সময় পাঁচ বোন মানে মাল্টিভিটামিন দিব আৰু ৰাতিপুৱা এক এমএল দিব আপনার লিভার ঔষধ যা ডর আছে এনেক দশ দিন সাইড করে রাখি দিব সব মানে ইয়ার পাতি বহুত ধুনিয়া হব আর আগর নিচিন মানে গোটে হেল্প মানে একে হয়ে যাব তারপিছ আপনাদের মিটিং দুর্বল হলে আপনাদের মিটিংত কি হয় পিছত মৰি যায় আৰু যিবিলাক পোৱালি আছে এই পোৱালিখিনি যেতিয়া নেকি দানা আৰু ঘাঁহ বন খায় তেতিয়া আমি ইহঁতক লিভাৰৰ ঔষধ দিওঁ ৰাতিপুৱা আৰু দুপৰীয়া সময়ত এইবিলাক ঘাঁহৰ লগত আমি নিদিওঁ যিটো নেকি আমি ভাত বা চাপৰ এইবিলাক দিয়া হয় ন ভাত চাপৰ এইবিলাক মিহলাই দিব আৰু যদি আপোনালোকে বেলেগ ফিট দিয়ে সেইবিলাকৰ লগত মিহলাই তাৰপিছতে আপোনালোকে মেডিচিনবিলাক দিব ঘাঁহৰ লগত মেডিচিন দিব নোৱাৰিব দৰকাৰ হ'লে চাইড কৰি এই যেতিয়া দানা ভাত চাপৰ এইবিলাক দিব সেইবিলাকৰ লগতহে মেডিচিনবিলাক দিব আৰু সৰু পোৱালিক মানে ৰাতিপুৱা লিভাৰ আৰু দুপৰীয়া সময়ত হজমৰ ঔষধ দিব লাগিব তেতিয়া সম্পূৰ্ণ ঠিক থাকিব এটা পোৱালি মৰ্টেলিটি নহয় তোমালোক সম্পূৰ্ণ ভিডিঅ' চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু যদি ইয়াতকৈ অধিক জানিব বিচাৰে ভিডিঅ'ত লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ